নমস্কার বন্ধুসকল, মোৰ নাম সাইবুল হয় আৰু আপোনালোকে দেখি আছে আসাম বেসড ইউটিউব চ্যানেল আপোনাৰ ল্যাঙ্গুয়েজ অসমীয়াতে। আজিৰ ভিডিওতে আমি শিকিম যে আমাৰ ইউটিউব ফিউচাৰ চ্যানেল কেনেধৰণে আমাৰ চ্যানেলত এড কৰিব পাৰোঁ। সো ফিউচাৰ চ্যানেল কি হয়, এক্সাম্পল ধৰি লোৱা, কাৰোবাৰ চ্যানেল যদি আমি প্ৰমোট কৰিবলৈ বিচাৰোঁ বা আমাৰ এটা চ্যানেল আছে আৰু নতুন আৰু এটা চ্যানেল আমি বনাইছোঁ আৰু আমি ভাবি আছোঁ যে আমাৰ যিমান ছাবস্ক্রাইবার আছে সবকে আকৌ নতুন চ্যানেলটো ছাবস্ক্রাইব কৰাবলৈ, তেতিয়াহ'লে সেই সময় আমি ফিউচাৰ চ্যানেল আমাৰ চ্যানেলৰ লগত এড কৰিব পাৰোঁ। তেনেহ'লে কেনেধৰণে ফিউচাৰ চেনেল এড কৰিবা আজিৰ ভিডিঅ'তে আমি শিকি যাম। যদি শিকিবলৈ বিচাৰি আছা তেনেহ'লে এই ভিডিঅ'টো লাষ্টলৈ চাই যাবা। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ভিডিঅ'ৰ তলত দেখি পাই আছা ৰঙা টাইপৰ ছাবস্ক্রাইব বাটন ক্লিক কৰি ছাবস্ক্রাইব কৰি লোৱা। যদি ইউটিউবৰ ট্ৰেইনিং লবলৈ বিচৰা তেনেহ'লে আহক এতিয়া আমি আৰম্ভ কৰোঁ। সবৰ আগতে আপোনালোকে আপোনাৰ ইউটিউব চেনেলত লগ ইন হৈ যাবা আৰু এয়া মই ক্রিয়েটৰ ষ্টুডিঅ' পেজত আছোঁ। যিহেতু ইউটিউব চেনেলৰ ক্রিয়েটৰ ষ্টুডিঅ' পেজত আছোঁ, সবৰ আগতে আপোনালোকে যোনটো চেনেল ফিউচাৰ চেনেলত এড কৰিবা সেইটো চেনেলৰ ইউ আৰ এল কপি কৰিব লাগিব। এক্সাম্পল চেনেলৰ ইউ আৰ এল কেনেধৰণে কপি কৰিবা, ইয়াতে চোৱা মোৰ প্ৰফাইল আইকনৰ ওপৰত ক্লিক কৰি দিছোঁ আৰু তাৰপিছত ইয়াতে ছেটিংৰ যোনটো আইকন আছে এই আইকনৰ ওপৰত ক্লিক কৰিছোঁ। আৰু আইকনৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা মোৰ আসাম বেছ যোনটো চেনেলৰ নাম হয় এই নামৰ ওপৰত ক্লিক কৰিব লাগিব। তেতিয়াহ'লে মই নামৰ ওপৰত ক্লিক কৰি দিছোঁ আৰু আসাম বেছ নামৰ ওপৰত ক্লিক কৰাৰ পিছতে এই যোনটো ইউ আৰ এল আছে এই ইউ আৰ এলটো পূৰা কপি কৰিব লাগিব, ঠিক আছে। যোনটো চেনেল ফিউচাৰ চেনেলৰ বাবে এড কৰিবলৈ বিচাৰি আছা সেই চেনেলৰ যিহেতু এই ইউ আৰ এলটো কপি কৰিব লাগিব। আৰু ইউ আৰ এলটো কপি কৰাৰ পিছত ইয়াতে কাষ্টমাইজ নিজৰ চেনেলত আহিব লাগিব। যোনটো চেনেলত এড কৰিবলৈ বিচাৰি আছা কাষ্টমাইজ চেনেল অপশ্যনত ক্লিক কৰিব লাগিব, ঠিক আছে। তেতিয়াহ'লে মই কাষ্টমাইজ চেনেল অপশ্যনত ক্লিক কৰি দিছোঁ আৰু কাষ্টমাইজ চেনেল অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে তলতে চোৱা এটা অপশ্যন দেখি পাই আছে আপোনালোকে এড চেনেল, এড চেনেল অপশ্যনত ক্লিক কৰিব লাগিব। তেতিয়াহ'লে মই ইয়াতে এড চেনেল অপশ্যনত ক্লিক কৰি দিছোঁ আৰু এড চেনেল অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ফিউচাৰ চেনেল লিখা আহি গৈছে। ইয়াতে আমি নাম দিব পাৰোঁ, মই ইয়াতে নাম এটা এণ্টাৰ কৰি দি আছোঁ নিউ চেনেল। আপোনালোকে যিকোনো নাম দিব পাৰিবা, ঠিক আছে। চেনেলৰ নাম সলনি নহ'ব যিহেতু নিজৰ চেনেলত এই নামটো থাকিব নিউ চেনেল। তাৰপিছত ইয়াতে চোৱা ইণ্টাৰ চেনেল ইউজাৰ নেম অৰ ইউ আৰ এল, তেতিয়াহ'লে ইয়াতে ইউজাৰ নেমটো নাই, ইয়াতে ইউ আৰ এল আমি কপি কৰিছোঁ। ইউ আৰ এলটো ইয়াতে কণ্ট্ৰল বিৰে পেষ্ট কৰি দিম আৰু যোনটো চেনেল মই ফিউচাৰ চেনেলৰ বাবে এড কৰিবলৈ বিচাৰি আছোঁ মোৰ চেনেলত সেইটো চেনেলৰ ইউ আৰ এলটো মই এই মোৰ চেনেলত ইউ আৰ এলৰ জগত যিহেতু এই ইউ আৰ এলৰ জগত মই পেষ্ট কৰি দিছোঁ। আৰু এতিয়া মই কি কৰিম, ইয়াতে এড অপশ্যনত ক্লিক কৰি দিম আৰু চোৱা এড অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চি বি এছ টিভি যোনটো চেনেল মই বনাইছিলোঁ এটা বেলেগ চেনেল বনাই দেখুৱাইছিলোঁ আপোনালোকক এই চেনেলটো ইয়াতে আহি গৈছে, নিশ্চয় আপোনালোকে দেখি পাই আছা। তেতিয়াহ'লে চেনেলৰ চেনেলটো যোনটো চেনেলৰ ইউ আৰ এল এই বক্সত এণ্টাৰ কৰিবা সেই চেনেলটো ইয়াতে আহি যাব। অহাৰ পিছত ইয়াতে আপোনালোকে ডান অপশ্যনত ক্লিক কৰিব লাগিব আৰু ডান অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা আপোনালোকে নিশ্চয় দেখি পাই আছা চি বি এছ টিভি নিউ চেনেল মই লিখিছিলোঁ, নিউ চেনেল এইটো টাইটেলটো আহি গৈছে আৰু চি বি এছ টিভি যোনটো চেনেল হয় চেনেলটো ইয়াতে আহি গৈছে। এতিয়া যদি কোনো ইউজাৰে যদি এই চেনেলটো দেখিবলৈ হয় তেতিয়াহ'লে কেনেধৰণে দেখিব, ইয়াতে চোৱা মোৰ চেনেলত যিহেতু চেনেল অপশ্যন আছে চেনেল অপশ্যনত মই ক্লিক কৰিম আৰু চেনেল অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ফিউচাৰ চেনেলৰ জগত এই চেনেলটো আহি গৈছে, নিশ্চয় দেখি পাইছা। মই এতিয়া এড কৰিছোঁ, মোবাইলতো তেনেধৰণে দেখা যাব যোনে আমাৰ ইউটিউব চেনেলৰ হোম পেজত আহিব। অহাৰ পিছত যেতিয়া চেনেল অপশ্যনত ক্লিক কৰিব, চেনেল অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে এই চেনেলটো দেখিবলৈ পাব। তেনেহ'লে চোৱা, যদি আপোনালোকে কাৰোবাৰ চেনেল প্ৰমোট কৰিবলৈ বিচৰা বা নিজৰ এটা ব্লগ চেনেল বনাইছা নতুন আৰু ফিউচাৰ চেনেলত যিহেতু এড কৰিবলৈ বিচৰা তেতিয়াহ'লে এনেধৰণে এড কৰিব পাৰিবা। আৰু যদি এড কৰাত কিবা অসুবিধা হৈ আছে, কিবা প্ৰব্লেম হৈ আছে, কিবা বুজিবলগীয়া আছে তেনেহ'লে মোক কমেণ্টত জনাবা, মই নিশ্চয় হেল্প কৰিম। তেনেহ'লে আজিলৈকে ইমানেই, আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। আসাম বেষ্টৰ ভিডিঅ' চাইয়ে থাকিবা, শিকি থাকিবা, লগতে লাইক এণ্ড শ্বেয়াৰ কৰিবা। বাই বাই।